হাই নমস্কাৰ দৰ্শকসকল, মই দীপক কুকিং উইথ চেনেলটোত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি এটা খুবেই হেল্ডি আৰু টেষ্টি আৰু একেবাৰে চিম্পুল এটি চালাড বনাবলৈ গৈছোঁ। তো আহকচোন চাওঁ। তো এতিয়া আমি বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ। তো এয়া হ'ল পনীৰ এবাটি লৈ লৈছোঁ। পনীৰ এবাটি দি দিম আমি ইয়াতে। ইয়াৰ পাছত দিম আমি ক্ষীৰা, তিয়ঁহ। তো তিয়ঁহ এবাটি দি দিছোঁ। তাৰপাছত বিলাহীও দি দিছোঁ এবাটি। তাৰপাছত এয়া হ'ল পিঁয়াজ এবাটিৰ অলপমান কম, আৰু এয়া হ'ল ধনিয়া পাত দি দিছোঁ। তাৰপাছত আমি দিম পিঁয়াজৰ ঠাৰি সৰুকৈ কাটি দি দিছোঁ, আৰু সোৱাদ অনুসৰি নিমখ দি দিছোঁ ইয়াতে, আৰু আধা চামুচমান গোলমৰিচৰ গুড়ি দি দিছোঁ। আৰু এয়া হ'ল তেল, আৰু অলপমান আমি নেমু চিপি দিম ইয়াতে, যাতে ধুনীয়া এটা সোৱাদ আহে। তো এয়া নেমু চেপি দিছোঁ আমি, আৰু এতিয়া এইখিনি আমি ভালদৰে মিক্স কৰি ল'ম, যাতে গোটেইখিনি নিমখ, জলকীয়া, তেল, নেমু ৰসখিনি গোটেই ভেজিটেবলখিনিত লাগি যায়। তো সেইবাবে আমি ভালদৰে মিক্স কৰি ল'ম, আৰু যাতে ধুনীয়া এটা সোৱাদ হয়। আৰু এয়া চাওক কি ধুনীয়াকৈ হৈ গৈছে। তো আপোনালোকেও ট্ৰাই কৰিব ঘৰত আৰু জনাব কেনেকুৱা পাইছে। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।